মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সকলো ভালে কুশলে আছা। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ কালিৰাম মেধি ডাঙৰীয়াৰ গৌৰৱ নামৰ পাঠটি। এই গৌৰৱ নামৰ পাঠটি মেধি ডাঙৰীয়াৰ এটা চিন্তামূলক প্ৰবন্ধ। এই প্ৰবন্ধটোত লেখকে মানুহৰ গৌৰৱৰ কাৰণনো কি বা তাৰ উৎপত্তিনো কি সেই বিষয়ে তেওঁ সুন্দৰ বিশ্লেষণ দাঙি ধৰিছে। মানুহে যিকোনো অৱস্থাতে, তেওঁ ধনীয়ে হওক বা দুখীয়াই হওক, তেওঁ ৰজাই হওক বা তেওঁ প্ৰজাই হওক, বা তেওঁ খুব সুন্দৰেই হওক বা কুৎসিতেই হওক, প্ৰতিটো অৱস্থাতেই বোলে নিজে গৌৰৱ কৰিবৰ বাবে এটা কাৰণ বিচাৰি পায়, আৰু সেই বিষয়ে তেওঁ এই পাঠটিত আলোচনা কৰিছে। আমি পাঠটি আৰম্ভ কৰাৰ আগতে লেখকৰ বিষয়ে অকণমান চাই লওঁ আহা। কালিৰাম মেধিৰ জন্ম হয় 1878 চনত হাজোৰ ওচৰৰ ৰামদিয়া নামৰ গাঁৱত। তেখেতে স্কুলীয়া শিক্ষা সমাপ্ত কৰিছিল গুৱাহাটীত, তাৰপিছত কলকাতাত উচ্চ শিক্ষাৰ বাবে গৈছিল। কলকাতাৰ চিটি কলেজ আৰু প্ৰেচিডেন্সি কলেজৰ পৰা তেখেতে উচ্চ শিক্ষা গ্ৰহণ কৰে, অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী আৰু BSc সম্পূৰ্ণ কৰে। ইয়াৰ পিছত তেখেতে কলিকতা বিশ্ববিদ্যালয়ৰ পৰা পদাৰ্থ বিজ্ঞানত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে। কলকাতাৰ পৰা উভতি আহি তেখেতে কৰ্মজীৱন আৰম্ভ কৰে উপপত্তি সমাহৰ্তা হিচাপে, আৰু তেখেতৰ কৰ্মনিষ্ঠা আৰু কাৰ্যদক্ষতাৰ বাবে অতি সোনকালেই তেখেতে ELC পদলৈ উন্নীত হয়। পদাৰ্থ বিজ্ঞানৰ ছাত্ৰ আছিল যদিও মেধি ডাঙৰীয়া বিশেষকৈ এগৰাকী অসমীয়া ভাষাৰ ভাষাবিদ, ব্যাকৰণ প্ৰণেতা হিচাপেহে তেখেতে খ্যাতি লাভ কৰিছিল। তেখেতে অসমীয়া সাহিত্যলৈ উল্লেখযোগ্য অৱদান আগবঢ়াই থৈ গৈছে। তেখেতৰ সাহিত্যিক জীৱনৰ কীৰ্তি বুলি ক'লে আমি এখন পুথিৰ নাম ক'ব লাগিব, সেইখনৰ নাম হৈছে অসমীয়া ব্যাকৰণ আৰু ভাষাতত্ত্ব। তেখেতৰ দ্বাৰা সম্পাদিত 3খন গ্ৰন্থ অংকাৱলী, প্ৰহ্লাদ চৰিত্ৰ আৰু মহাপুৰুষ শংকৰদেৱৰ বাণী। ইয়াৰে মহাপুৰুষ শংকৰদেৱৰ বাণী নামৰ গ্ৰন্থখনে কালিৰাম মেধি ডাঙৰীয়া এগৰাকী বৈষ্ণৱ সাহিত্যৰ গৱেষক পণ্ডিত হিচাপে স্বীকৃতি দিয়ে। এইগৰাকী সাহিত্যিকে অসম সাহিত্য সভাৰ সভাপতিৰ পদো শুৱনি কৰিছিল 1919 চনৰ বৰপেটা অধিৱেশনত। 1954 চনত এইগৰাকী অসমীয়া সাহিত্যৰ উল্লেখযোগ্য সাহিত্যিকৰ মৃত্যু হৈছিল। তেখেতৰ মৃত্যু আমাৰ জাতিৰে এক অপূৰণ ক্ষতি। এতিয়া আমি যাওঁ পাঠটোৰ মূল অংশলৈ। মই এই পাঠটো আৰম্ভ কৰাৰ আগতে তোমালোকক এটা কথা কৈ থওঁ যে সময়ৰ প্ৰতি চকু দিব লগা হয় আমাৰ এটা ভিডিঅ' বনাওঁতে, সেইকাৰণে গোটেই পাঠটো যদি লাইন বাই লাইন পঢ়াই পেলাই বুজাই যাওঁ তেনেহ'লে ভিডিঅ'টো বহুত বেছি দীঘল হয়, তোমালোকৰো অসুবিধা হয়, মোৰো। সেইটো কাৰণেই মই গোটেই পাঠটো লাইন বাই লাইন নকৈ থুলমূলকৈ তাৰ সাৰাংশটোহে ক'বলৈ চেষ্টা কৰিম। আৰু যেতিয়া তোমালোকৰ এই আমাৰ গোটেই অৱস্থা ভাল হ'ব, তোমালোকৰ স্কুল খুলি যাব, তেতিয়া এনেও তোমালোকৰ স্কুলত এইবিলাক পাঠ পঢ়াই দিবই। ঠিক আছে, তেনেহ'লে আমি পাঠটোলৈ যাওঁ যে গৌৰৱ ক'ৰ পৰা উপজে। আমাৰ প্ৰথম কথা যে গৌৰৱ উপজে তুলনাৰ পৰা। যেতিয়া আমি দুজন মানুহক ইজনৰ লগত সিজনক তুলনা কৰোঁ যে তাৰ, তেতিয়া আমি সদায়ে পাওঁ যে এজন আনজনতকৈ কিবা কাৰণত অলপ উচ্চ বা আনজন নিচ হয়। নিচ মানে অলপ তল খাপৰ হয়, হীন হয়। নিচ নহয় দেই, মোৰ চৰি ভুল হৈছে, হীন হয়। তেতিয়াই এই যিজনে উচ্চ স্থানত থাকে তেখেতে নিজকে গৌৰৱবোধ কৰে, নিজকে আনজনৰ লগত তুলনা কৰি নিজকে অলপ ওপৰ খাপৰ বুলি ভাবে। সেয়াই হৈছে গৌৰৱৰ কাৰণ। কিন্তু এই যে তুলনাটো হয়, সেই তুলনাটো কিন্তু প্ৰকৃতাৰ্থত যে মোৰ ইমানখিনি আছে কাৰণেই মই উচ্চ, মোৰ ইমানখিনি নাই কাৰণেই মই হীন, সেইটো কথা নহয়। প্ৰতিজন মানুহেই, ৰজাৰ পৰা প্ৰজালৈকে, প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ নিজৰ অৱস্থাত গৌৰৱ কৰাৰ কাৰণ বা থল বিচাৰি পায়। আমি যদি চাওঁ যে গৌৰৱ ক'ৰ পৰা উৎপন্ন হয়, তেতিয়া আমি বিশ্লেষণ কৰিলে, আমি ভালদৰে লক্ষ্য কৰিলে দেখিম যে গৌৰৱ মূলতঃ 3 ঠাইৰ পৰা উৎপন্ন হয়— সৌভাগ্য, শৰীৰ আৰু মন। সৌভাগ্যৰ পৰা জন্ম, ধন আৰু মান আহে। তুমি কোন ঠাইত জন্ম হ'বা তাত তোমাৰ হাত নাই, গতিকে তোমাৰ যদি ভাগ্য ভাল তেনেহ'লে তুমি
উচ্চ বংশত বা তুমি ধনী লোকৰ ঘৰত বা তুমি ৰজাৰ ঘৰত বা তুমি পণ্ডিতৰ ঘৰত জন্ম লাভ কৰিব পাৰা। আৰু তেনেহ'লে তেওঁ নিজকে গৌৰৱ কৰাৰ কাৰণ বিচাৰি পায়। আনহাতে তোমাৰ যদি ভাগ্য বেয়া, তেনেহ'লে তুমি খুব বেছি এজন দুখীয়া মানুহৰ ঘৰত, অসৎ লোকৰ ঘৰত, তেনেকুৱা ঠাইত তুমি জন্ম লাভ কৰিব পাৰা। তেতিয়া তুমি তোমাৰ জীৱনটো দুখৰ কাৰণ হৈ পৰিব। গতিকে সৌভাগ্য, মানুহৰ ভাগ্য ভাল হ'লে জন্ম ভাল ঠাইত হয় বুলি ভবা যায়। দ্বিতীয়তে আহিলে ধন। যে জন্মসূত্ৰে তোমাৰ ভাগ্য ভাল হ'লে তুমি ধনী লোকৰ ঘৰত জন্ম হ'বা, সিও এক কাৰণ। আনহাতে ধৰা আমি যিকোনো কামেই নকৰোঁ কিয়, আমি কওঁ যে তেওঁৰ ভাগ্য ভাল কাৰণেহে তেওঁ সেই কামটোত উন্নতি কৰিছে, গতিকে সেই ধনো বোলে সৌভাগ্যৰ পৰাই আহে। একে সমান কষ্ট কৰাৰ পিছতো দেখা যায় যে এজন লোক বেছি ধনী হয়, আনজন হয়তো দুখীয়া হৈ যায়। সেইটো কাৰণে কৈছে যে ধনো বোলে আমাৰ সৌভাগ্যৰ পৰা আহে। তাৰ পিছতে আহিলে মান। দেখা যায় আমাৰ সমাজত সামাজিক পৰম্পৰা মতে উচ্চ বংশজাত বা ধনী লোকক মানুহে সমাজত মান সন্মান দিয়ে। ইয়াত আমাৰ পাঠত উল্লেখ কৰিছে যে নিধিৰাম বৰুৱাৰ পুতেক গৰু চুৰ হ'লেও ভূঞা পোৱালি, কলামণি দাস বিদ্যাভূষণ হ'লেও সামান্য মানুহ। ইয়াতে আমাৰ সামাজিক পৰম্পৰা বা আমাৰ সমাজত চলি অহা এটা কথা আঙুলিয়াইছে যে ধনী ঘৰত জন্ম লাভ কৰিলে সেই ল'ৰাই যদি 101 বেয়া স্বভাৱ থাকক, তথাপিতো সি সমাজত মান সন্মান বা আগস্থান পাব। আনহাতে দুখীয়া ঘৰত জন্ম লাভ কৰা এটা ল'ৰা বিদ্যাভূষণ, অৰ্থাৎ সি জ্ঞানী বা পণ্ডিত হ'লেও, ভাল চৰিত্ৰৰ হ'লেও কিন্তু সমাজত সি আগস্থান নাপায়, তাৰ স্থানটো সদায় পিছতেই থাকিব। এয়া আমাৰ উপৰিপুৰুষে কৰি যোৱা নিয়ম। গতিকে সৌভাগ্য তিনি ঠাইৰ পৰা উৎপন্ন, গৌৰৱ তিনি ঠাইৰ পৰা উৎপন্ন হয়। সৌভাগ্য শৰীৰ আৰু মনৰ বুলি কৈছে, তেতিয়া ইয়াৰে আমি সৌভাগ্যৰ কথাটো চালোঁ। ইয়াৰ পিছতে আহিল আমাৰ শৰীৰ। মানুহৰ গৌৰৱৰ দ্বিতীয়বিধ ঠাই হৈছে শৰীৰ। শৰীৰৰ আকৌ তিনিটা গুণৰ পৰা গৌৰৱ উপজিব পাৰে। সেই তিনিটা গুণ হৈছে ৰূপ, স্বাস্থ্য আৰু বল। এজন মানুহ জন্মসূত্ৰে তেওঁ জন্মগতভাৱে সুন্দৰ হয়, কোনোবা হয়তো খুব সুন্দৰ হয়, কোনোবা দেখিবলৈ কুৎসিত হয়। এতিয়া যিজন মানুহ ৰূপ ধুনীয়া হয়, ৰূপৱান হয়, সেই মানুহজন বা যিজনী ছোৱালী ধুনীয়া হয়, সেইজনৰ প্ৰতি আমাৰ আপোনা আপুনি আকৰ্ষণৰ সৃষ্টি হয়, সেইজনৰ প্ৰতি আমাৰ ভাল লগা ভাৱ এটা সৃষ্টি হয়। সেইকাৰণে কৈছে যে ৰূপে জ্ঞানীক অজ্ঞানী কৰে, যুদ্ধ বিগ্ৰহ সৃষ্টি কৰে, আনকি জগতৰ বুৰঞ্জীও পৰিৱৰ্তন কৰে। ৰাম ৰাৱণৰ যুদ্ধৰ কাৰণ হৈছে সীতা দেৱী। সীতা অতুলনীয় সুন্দৰী আছিল বাবেই সেই যুদ্ধ হৈছিল। একেদৰে গ্ৰীক ট্ৰজান যুদ্ধৰ মূল কাৰণো আছিল ৰূপ। তাৰো সীতাৰ নিচিনাকৈ তাৰো অতি সুন্দৰী হেলেনৰ বাবেই এই গ্ৰীক ট্ৰজান যুদ্ধখনো হৈছিল। আনহাতেদি ৰূপৰ পৰাই বহুত সুন্দৰ সুন্দৰ পুথিও ৰচনা হৈছে, যেনে ইটালীৰ কবি ডান্টেৰ ডিভাইন কমেডি ৰূপৰ পৰাই ওলাইছে। গতিকে ৰূপৰ যি এক শক্তি আছে, তাৰ বাবেই মানুহে নিজকে গৌৰৱ কৰিব পাৰে। আনহাতে ইয়াৰ পিছত আহিল আমাৰ গৌৰৱৰ দ্বিতীয়বিধ কাৰণ স্বাস্থ্য। যাৰ স্বাস্থ্য ভাল, যি ৰোগীয়া নহয়, তেওঁ নিজকে লৈ গৌৰৱ কৰিব পাৰে। কোনোবা এজন মানুহ যদি যেতিয়া বেমাৰী হয়, তেতিয়া তেওঁৰ গোটেইবিলাক অশান্তিয়ে তেওঁৰ গাত বাহ লয়। আমাৰ এটা কথাই কোৱা আছিল যে সুখ নাই সুখ নাই কতো ধৰোৱাৰ, অনুমাত্ৰ সুখ নাই চিৰ ৰোগীয়াৰ। গতিকে ৰোগীয়া মানুহৰ সুখ নাই, সেইকাৰণেই স্বাস্থ্যৱান মানুহে নিজকে লৈ গৌৰৱ কৰিব পাৰে। তাৰ পিছতে আহিল বল। যে শৰীৰৰ মানুহৰ শৰীৰত যেতিয়া বল থাকে, তেওঁ আনে নকৰিবলগীয়া, আনে কৰিব নোৱাৰা কামবোৰ তেওঁ কৰে। গতিকে তেনেকুৱা বল থাকিলে মানুহে নিজকে নিজে গৌৰৱ কৰিব পাৰে। উদাহৰণস্বৰূপে আমাৰ ভীমৰ বল বা বৰ্তমান সময়ৰ আমাৰ এই যে শৰীৰত বল থকাৰ কাৰণেই খেল ধেমালিতেই হওক বা আন কিবাৰ কাৰণতেই হওক, যিসকলে উন্নতি কৰে, তেওঁলোকৰ স্বাস্থ্য ভাল, গাত বল আছে কাৰণে উন্নতি কৰে, তেওঁলোকেই নিজৰ সেই গুণটোকে লৈ গৌৰৱ কৰিব পাৰে। বল থাকিলে সেই বলী মানুহ হ'লে মানুহে আন মানুহে আন দুৰ্বলী মানুহে ভয়ো কৰে, সেইকাৰণেই বলে মানুহক গৌৰৱ যোগায়। ঠিক আছে, তেনেহ'লে আজি ইমানতে আমি প্ৰথম পাৰ্টটো সামৰিছোঁ। ইয়াৰ পিছত তোমালোকৰ পিছৰ পাৰ্টটো, পিছৰ অংশটো চাম। তেনেহ'লে এতিয়া আমি পাঠভিত্তিক প্ৰশ্নলৈ যাওঁ আহা। 1 নম্বৰ কুৱেশ্যন,
কালিৰাম মেধিৰ অসমীয়া ব্যাকৰণ আৰু ভাষা সম্পৰ্কীয় গ্ৰন্থখনৰ নাম লিখা। উত্তৰ, অসমীয়া ব্যাকৰণ আৰু ভাষাতত্ত্ব। এইখন পুথি তেখেতৰ সাহিত্যিক জীৱনৰ কীৰ্তি বুলি আমি ক'ব পাৰোঁ। 2 নম্বৰ কুৱেশ্যন, ডিভাইন কমেডি কাৰ ৰচনা? উত্তৰ, ইটালীৰ কবি ডান্টেৰ ৰচনা। 3 নম্বৰ কুৱেশ্যন, নেপোলিয়ন বোনাপাৰ্ট কোন দেশৰ বীৰ আছিল? উত্তৰ, ফ্ৰান্সৰ। 4 নম্বৰ কুৱেশ্যন, মৈথিলী আৰু বঙালীয়ে কোনগৰাকী পণ্ডিতক লৈ টনাটনি কৰে? উত্তৰ, বিদ্যাপতিক লৈ নিজৰ বুলি তেওঁলোকে বিদ্যাপতি নিজকে মৈথিলীসকলে বিদ্যাপতি তেওঁলোকৰ আৰু বঙালীসকলে তেওঁলোকৰ বুলি টনাটনি কৰে। 5 নম্বৰ কুৱেশ্যন, জাপানীসকলে নিজৰ দেশৰ গড় কাৰ নিচিনা কৰিবলৈ চেষ্টা কৰিছে? উত্তৰ, ককেচিয়ানসকলৰ নিচিনা কৰিবলৈ চেষ্টা কৰিছে। 6 নম্বৰ কুৱেশ্যন, সৌভাগ্যৰ পৰা গৌৰৱ কেনেকৈ উপজে? উত্তৰ, কালিৰাম মেধি ডাঙৰীয়াই গৌৰৱ নামৰ পাতিত গৌৰৱ তিনি ঠাইৰ পৰা উৎপত্তি হয় বুলি কৈছে। সৌভাগ্য, শৰীৰ আৰু মন, এই তিনিটা কাৰণেই হৈছে গৌৰৱৰ মূল উৎপত্তিস্থল। সৌভাগ্যৰ পৰা মানুহৰ জন্ম, ধন আৰু মান আহে। উচ্চ বংশত জন্মগ্ৰহণ কৰিলে মানুহৰ আপোনা আপুনি মান সন্মান লাভ হয়। তেনেলোকে বেয়া কাম কৰিলেও সমাজত আগস্থান পাবই। কিন্তু তাৰ বিপৰীতে সাধাৰণ ঘৰৰ ল'ৰা যিমানেই জ্ঞানী নহওক বা ভাল কাম নকৰক, সমাজৰ আগশাৰীত বহিব নোৱাৰে। একেদৰে সৌভাগ্যৰ বলতে মানুহে ধনীৰ ঘৰত জন্ম লাভ কৰে। জন্মত আমাৰ কাৰোৰে হাত নাথাকে বুলি জানো যদিও, ধনীৰ ঘৰৰ ল'ৰাই যিমানেই বেয়া কাম নকৰক কিয়, তাৰ কিন্তু কেতিয়াও মানহানি নহয়। আনহাতে দুখীয়া ঘৰত জন্ম লাভ কৰাটো যেন সেই জন্ম লাভ কৰোতাজনৰ গাতেই দুখ। ধনী লোকক সকলোৱে ভয় আৰু সন্মান কৰে। কথাতে কোৱা যায়, আজিকালি ধনেই আল্লাহদিনৰ বন্দী। ধন নাথাকিলে ক'তোৱে মান সন্মান পোৱা নাযায়। এনেদৰেই দেখা যায় যে সৌভাগ্যৰ পৰা গৌৰৱ উপজে। ভাগ্যৱান লোকে নিজৰ ভাগ্যৰ বলত উচ্চ বংশত বা ধনী লোকৰ ঘৰত জন্ম লাভ কৰে আৰু সমাজত উচ্চ স্থান দখল কৰি গৌৰৱান্বিত হয়। 7 নম্বৰ কুৱেশ্যন, ৰূপৰ বলত পোৱা মান আৰু ভক্তি স্থায়ী হয়নে? বুজাই লিখা। উত্তৰ, ৰূপ, স্বাস্থ্য আৰু বল, এই তিনিটা শাৰীৰিক গুণৰ লোকে গৌৰৱবোধ কৰিব পাৰে। আচলতে গৌৰৱ কৰিবৰ কাৰণ বিচাৰি পায়। ৰূপৰ বলত মানুহে মানুহৰ মন জয় কৰিব পাৰে। ৰূপে জগতৰ বুৰঞ্জী পৰিৱৰ্তন কৰে। ৰাম ৰাৱণৰ যুদ্ধ আৰু গ্ৰীক ট্ৰজান যুদ্ধৰ কাৰণো হ'ল ৰূপ। ৰূপৰ কিবা এক আচৰিত চুম্বক শক্তি আছে। সাপ যেনেকৈ যোগীৰ মন্ত্ৰত মুগ্ধ হয়, মানুহো তেনেকৈ ৰূপত মুগ্ধ হয়। ৰূপৰ বলতে মানুহে বহু ঠাইত মান সন্মান আৰু ভক্তিও পায়। মহাপুৰুষ শংকৰদেৱৰ ৰূপ আৰু শান্ত মূৰ্তিয়ে তেওঁৰ প্ৰতিদ্বন্দ্বীৰ পৰাও ভক্তি আৰু শ্ৰদ্ধা আকৰ্ষণ কৰিছিল। ডান্টেৰ ডিভাইন কমেডী ৰূপৰ পৰাই ওলাইছে, কিন্তু এই ৰূপৰ বলত পোৱা মান আৰু ভক্তি স্থায়ী নহয়। ৰূপ যিহেতু শৰীৰ আশ্ৰিত, শৰীৰটো নষ্ট হৈ গ'লে বা বুঢ়া হৈ গ'লে বা ৰূপ নাইকিয়া হৈ গ'লে তাৰ পৰা পোৱা মান আৰু ভক্তিও নাইকিয়া হৈ যায়। মৃত্যু বা ভাগ্যৰ হাতত এই সকলো বিলীন হৈ যায়। এতেকে ৰূপৰ বলত অৰ্জন কৰা গৌৰৱ চিৰস্থায়ী নহয়। ই তেনেই খন্তেকীয়া। শৰীৰৰ পতনৰ লগে লগে মানুহৰ ৰূপ আৰু স্বাস্থ্যৰো পতন ঘটে। ফলত তাৰ পৰা সৃষ্টি হোৱা গৌৰৱো নোহোৱা হৈ যায়। 8 নম্বৰ কুৱেশ্যন, বিশ্বামিত্ৰৰ দুখৰ কাৰণ কি আছিল বুলি পাঠটোত কোৱা হৈছে? উত্তৰ, বিশ্বামিত্ৰৰ দুখৰ কাৰণ তেওঁৰ জন্ম বুলি গৌৰৱ নামৰ পাঠটিত কোৱা হৈছে। ঋষি বিশ্বামিত্ৰ উচ্চ বংশজাত নোহোৱাৰ বাবেই তেওঁ জীৱনত অনেক দুখ ভোগ কৰিব লগা হৈছিল। 9 নম্বৰ কুৱেশ্যন, ৰজা শুদ্ধোধনৰ নাম মানুহে কিয় জানে? উত্তৰ, ৰজা শুদ্ধোধন আছিল কপিলাবস্তু নামৰ ৰাজ্য এখনৰ ৰজা। তেখেত বৌদ্ধ ধৰ্মৰ প্ৰৱৰ্তক গৌতম বুদ্ধৰ পিতৃ আছিল। গৌতম বুদ্ধই ৰাজপ্ৰসাদৰ সুখ স্বাচ্ছন্দ্য ত্যাগ কৰি মানুহৰ মুক্তিৰ বাবে তপস্যা কৰিছিল আৰু মানুহক নিৰ্বাণ অৰ্থাৎ মুক্তিৰ পথ দেখুৱাইছিল। এনেদৰে তেওঁ মানুহৰ মাজত প্ৰখ্যাত হৈ পৰে। ৰজা শুদ্ধোধন নিজে এজন ৰজা আছিল যদিও আজি তেওঁক কিন্তু মানুহে
গৌতম বুদ্ধৰ পিতৃ হিচাপেহে চিনি পায়, তেখেতৰ অচৰ্য বিভূতিৰ বাবে নহয়। এতিয়া আমি চাওঁ পাঠটোৰ পৰা হ'ব পৰা দুটামান অতিৰিক্ত প্ৰশ্ন, মানে পাঠভিত্তিক প্ৰশ্ন নহয়। এক নম্বৰ, কোনখন গ্ৰন্থই কালীৰাম মেধিক বৈষ্ণৱ সাহিত্যৰ গৱেষক পণ্ডিত ৰূপে পৰিচয় দিলে? উত্তৰ, মহাপুৰুষ শংকৰদেৱৰ বাণী নামৰ গ্ৰন্থখনে। দুই নম্বৰ কুৱেশ্যন, গৌৰৱ কিহৰ পৰা উপজে? উত্তৰ, গৌৰৱ তুলনাৰ পৰা উপজে। তিনি নম্বৰ কুৱেশ্যন, গৌৰৱ কেই ঠাইৰ পৰা উৎপন্ন হয়? উত্তৰ, গৌৰৱ তিনি ঠাইৰ পৰা উৎপন্ন হয়, সৌভাগ্য, শৰীৰ আৰু মন। চাৰি নম্বৰ কুৱেশ্যন, সৌভাগ্যৰ পৰা আমাৰ কি কি লাভ হয়? উত্তৰ, সৌভাগ্যৰ পৰা আমাৰ জন্ম, ধন আৰু মান লাভ হয়। মানুহৰ দ্বিতীয়বিধ গৌৰৱৰ উৎস কি? উত্তৰ, শৰীৰ। ছয় নম্বৰ কুৱেশ্যন, শৰীৰৰ কোনকেইটা গুণৰ পৰা গৌৰৱ উৎপন্ন হয়? উত্তৰ, শৰীৰৰ তিনিটা গুণৰ পৰা গৌৰৱ উপজিব পাৰে, সেইকেইটা হৈছে ৰূপ, স্বাস্থ্য আৰু বল। সাত নম্বৰ কুৱেশ্যন, ৰাম ৰাৱণৰ যুদ্ধৰ মূল কাৰণ কি? উত্তৰ, ৰূপ। আঠ নম্বৰ কুৱেশ্যন, কোনে আৰু কিয় হেলিস্পট সাগৰ সাঁতুৰি পাৰ হৈছিল? উত্তৰ, লিয়েণ্ডাৰে শিৰোপ পাবৰ কাৰণে হেলিস্পট সাগৰ সাঁতুৰি পাৰ হৈছিল। তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল, আজি ইমানতে তোমালোকৰ গৌৰৱ নামৰ পাঠটোৰ প্ৰথম অংশটো, পাৰ্ট ওৱানটো সামৰিছোঁ। আশা কৰোঁ তোমালোকে বুজিবলৈ চেষ্টা কৰিছা আৰু তোমালোকে মই ভিডিঅ'ত দি যোৱা প্ৰশ্ন উত্তৰসমূহ নিজাববীয়াকৈও কৰিব পাৰিবা, কিন্তু মই তোমালোকৰ সুবিধা হ'ব বুলি ভাবিহে মই নিজৰ মতে তোমালোকৰ সুবিধা হোৱাকৈ প্ৰশ্ন উত্তৰসমূহ দিবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ তোমালোক সকলোৱে কথাটো বুজি পাইছা আৰু ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবা।